Hey guys, welcome back to my YouTube channel. আজি আপোনালোকক আনবক্সিং কৰি দেখাম Vivo T2 Pro 5G বন্ধুসকল বহুত কম দামত আপোনালোকে কাৰ্ভ ডিসপ্লে হতে এই মডেলটো দেখিবলৈ পাব ভিডিওটো ইন্টাৰেষ্টিং হ'ব যায় আছে গতিকে ভিডিওটো হেকলৈকে চাই থাকক যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিও চাব বিচাৰে তেনেহলে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিও লগতে বেল আইকনটো বন্ধুসকল দবাবলৈ নাপাহৰিব আমি এটা বক্স ওপেন কৰো আৰু বক্সৰ ভিতৰত কি আছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিওটো হেকলৈকে চাই যাওক বন্ধুসকল বক্সটো ফাৰ্ষ্টতে মই ওপেন কৰো বক্স ওপেন কৰাৰ লগে লগে আমি ফাৰ্ষ্টতে বন্ধুসকল দেখা পাওঁ মোবাইলটো আৰু এই মোবাইলটো মই সাইডত ৰাখি দিওঁ আৰু ইয়াৰ পিছত আমি দেখিবলৈ পাওঁ বক্সৰ ভিতৰতে আইমে কিছু ডিটেইলছ এটো বন্ধুসকল মই সাইডত ৰাখি দিছো আৰু ইয়াৰ পিছত আমি এটা ট্ৰান্সপাৰেন্ট কভাৰ দেখিবলৈ পাওঁ আৰু ইয়াৰ পিছতে কিছু আৰু ডকুমেন্টেশন আছে বন্ধুসকল এইখিনি আমি সাইডত ৰাখি দিছো আৰু আমি বক্সৰ ভিতৰত দেখিবলৈ পাওঁ USB টাইপ C ডাটা কেবল বক্সৰ ভিতৰত আমি দেখিবলৈ পাওঁ এটা পাৱাৰ এডাপ্টাৰ যেটো বন্ধুসকল এটা 67 ওয়াটৰ পাৱাৰ এডাপ্টাৰ হয় গতিকে এটো মই সাইডত ৰাখি দিছো আৰু ইয়াৰ পিছতে বক্সত আমি দেখিবলৈ পাওঁ এটা সিম ইজেক্টৰ পিন গতিকে বক্সটো আৰু একো নাই এইখিনি মই সাইডত ৰাখি দিওঁ এতিয়া আমি বন্ধুসকল মোবাইল তুলে বন্ধুসকল এইটো হয়তো মানে দেখা হৈছে খুব এটা ধুনীয়া লুকছৰ এটা মোবাইল আমি দেখিবলৈ পাওঁ মোবাইলটো মানে পলিথিনটো ৰিমুভ কৰি লওঁ বন্ধুসকল আপোনালোকে দেখা পাইছে এটা খুব এটা গ্লোসি ডিজাইন মাৰ্বল টাইপৰ এটা খুব ধুনীয়া এটা ডিজাইন দিছে গোল্ড টাইপৰ হয়তো কেমেৰাত আপোনালোকে ধৰিব পৰা নাই কিমান এটা মানে লুকছটো কেনেকুৱা হয় কিন্তু ৰিয়েলত বন্ধু সঁচাকৈ কৈছে এটা বহুত এটা ধুনীয়া লুকছ হয় এইটো আৰু বহুত কম দামত আপোনালোকে এইটো কাৰ্ভ ডিসপ্লে হয়তো আপোনালোকে পাৰচেজ কৰিব পাৰিব মই দামটো বন্ধুসকল কৈ দিছো আপোনালোকে এইটো 8GB 128GB ভেৰিয়েন্ট হয় বন্ধুসকল এইটো আপোনালোকে 23499 रुपीसত আপোনালোকে পাৰচেজ কৰিব পাৰিব বন্ধুসকল এই মডেলটো আপোনালোকে মোৰ পৰা পাৰচেজ কৰিব পাৰিব যদি মোৰ পৰা পাৰচেজ কৰিব বিচাৰে তেনেহলে যদি আপুনি গুৱাহাটীৰ হয় তেনেহলে 1 ঘণ্টাৰ পৰা 2 ঘণ্টাৰ ভিতৰত ফ্ৰী হোম ডেলিভাৰী পাই যাব মোৰ লগত ফাইনান্সিয়াল এভেইলেবল আছে আপোনালোকে ফাইনান্স কৰি এইটো মডেল পাৰচেজ কৰিব পাৰিব স্ক্ৰিপ্ট মোৰ নাম্বাৰটো আহি আছে মোক কন্টাক্ট কৰি সকলো ডিটেইলছ জানিব পাৰিব ঠিক আছে ভিডিওটো আমি আগবাঢ়ো ফাৰ্ষ্টতে বন্ধু আপোনালোকে হয়তো দেখা পাইছে মডেলটো বেক সাইড তেনেধৰণৰ হয় আৰু আপোনালোকে আছেকে বহুতেই আপোনালোকে ইউজ কৰি আছে এইটো মডেল গতিকে যিসকলে ইউজ কৰিছে কমেন্ট বক্সত কমেন্ট কৰি জনাওক যে আপোনালোকে পাৰফৰমেন্সবিলাক কেনে পাইছে আৰু আপোনালোকে জানিব বিচাৰিছে সঁচাকৈ এইটো দামত সঁচাকৈ ভিভোৰ পৰা কাৰ্ভ ডিসপ্লে মোবাইল আহেনে হয় বন্ধুসকল আহে এইটো মডেল আহে Vivo T2 Pro 5G মডেলটো আপোনালোকে 24000 रुपीसত আপোনালোকে পাৰচেজ কৰিব পাৰিব বহুত এটা ধুনীয়া মডেল পাৰ্সোনালি কৈছো বন্ধু আপোনালোকে এইটো মডেল সঁচাকৈ আপোনালোকে গেমিং হওক ফটোজ হওক ভিডিও কোৱালিটি হওক সকলোতে আপোনালোকে বেটাৰ পাব আপোনালোকে পাৰচেজ কৰি এইটো ল'ব পাৰে ডিসপ্লে সাইজ অলপ ডাঙৰ পাব বন্ধুসকল কিয়নো 6.7 ইঞ্চ ফুল HD প্লাছ এমোলেড ডিসপ্লে হয় হাতত খুব এটা ধুনীয়া ইনহেন্স ফিল পাব আপোনালোকে যেন এটা ধুনীয়া দামী ফোন লৈছে সেই ফিলটো আপোনালোকে হাতত ফিল পাব আৰু যেটো ফোন কেমেৰা হয়তো আপোনালোকে দেখিবলৈ পাইছে বন্ধুসকল ফোন কেমেৰা যেটো হৈছে 16 মেগাপিক্সেল ফোন কেমেৰা হয় আৰু যেটো বেক কেমেৰাটো লগতে বন্ধুসকল জনাইছো বেক কেমেৰা যেটো প্ৰাইমাৰী যেটো বেক কেমেৰা হয় বন্ধুসকল এটা 64 মেগাপিক্সেল হয় আৰু যেটো সেকেন্ডাৰী কেমেৰা হয় হেতু আমি ইয়াতে দেখিবলৈ পাওঁ 2 মেগাপিক্সেল কেমেৰা ইয়াতে আপোনাৰ OS যেটো সিস্টেম হয় গতি মানে ইয়াতে কি হ'ব আপোনালোকে নাইটত যদি আপোনালোকে ফটো ক্লিক কৰে খুব ধুনীয়া ফটো ক্যাপচাৰ আপোনালোকে কৰিব পাৰিব আৰু আপোনালোকে গোল্ড টাইপৰ যেটো দেখা পাইছে Vivo এটা নিউ লুকছ হয় এটো নিউ লুকছ মিন্স কি হয় বন্ধুসকল এটো ফ্ল্যাশ হয় ফিংগাৰপ্ৰিন্ট নহয় হয়তো বহুতে ভাবিব পাৰে যে এটো ফ্ল্যাশ হয় কাৰণ আগতে সকলো মডেল বিলাকৰ বেক সাইডত আপোনালোকৰ ফিংগাৰপ্ৰিন্ট সেন্সৰটো আহিছিল কিন্তু এইটো মডেল Amoled Display তে আহিছে গতিকে এইটো মডেল আপোনালোকে ডিসপ্লে ফিংগাৰ আপোনালোকে পাব ইয়াতে খুব ধুনীয়া এটা মডেল হয় বন্ধুসকল আৰু মই যদি বেক সাইডত যদি সব দেখাইছো অলৰেডি আপোনালোকৰ Vivo ব্ৰেন্ডিংটো আছে আৰু যদি মই তল সাইডে চাও বন্ধুসকল আপোনালোকে ইয়াতে প্ৰাইমাৰী স্পিকাৰ পাব এটো USB টাইপ C পইণ্ট আৰু প্ৰাইমাৰী মাইক্ৰোফোন আৰু ইয়াতে সিম ইজেক্টৰ পিনটো আমি দেখিবলৈ পাওঁ এতিয়া আপোনালোকে দুখন সিম এখন মেমৰি কাৰ্ড ইউজ কৰিব নোৱাৰিব এখন সিম এখন মেমৰি কাৰ্ড বা দুখন সিম আপোনালোকে ইউজ কৰিলে মেমৰি কাৰ্ডটো আপোনালোকে বন্ধুসকল ইউজ কৰিব নোৱাৰিব আৰু ফোনটো যদি আমি ৰাইট সাইডে চাও বন্ধুসকল ওপৰত আমি যেটো ভলিউম ৰকৰ আমি দেখিবলৈ পাওঁ ভলিউম আপ এণ্ড ভলিউম মাইনাস এটা পাৱাৰ বটন আমি দেখিবলৈ পাওঁ ফোনটো হেডত যেটো আমি দেখিবলৈ পাইছো এটো নয়েজ কেনসেলেশন মাইক হয় ভয়েস কোৱালিটি বহুত বেটাৰ পাব আৰু ফোনটো বহুতে স্লিম হয় 7.36 mm স্লিম হয় বন্ধু বহুতে স্লিম আপোনালোকে হাতত যদি ইনহেন ফিলছ হয় বন্ধুসকল বহুতে ভাল পাব গতিকে ভিডিওটো মই আজিলৈ ইমানতে শেষ কৰিছো যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিও চাব বিচাৰে বন্ধুসকল চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব বাই বাই